Hello everyone. আজি আমি এটা বিশেষ ভিডিও লৈ আহিছো যত আমি ডিসকাস কৰিম about APSC CCE notification যাৰ বাবে আমি সকলোৱে ৰৈ আছিলো নহয় জানো ইয়াতে মই আপোনাক জনাই থওঁ যে এই যেটো নোটিফিকেশনটো হেতু actually 22nd of December 2022 তে আহিলে ঠিক আছে আৰু তেওঁলোকৰ যেটো অনলাইন এপ্লিকেশনৰ প্ৰক্ৰিয়াটো হেতু 26th of December পৰা আৰম্ভ হোৱা কথা আছিল কিন্তু আপোনালোকে নিশ্চয় গম পাইছে EWS যেটো ক্যাটেগৰি ৰিজাৰ্ভেশনৰ হেতু তেওঁলোকে হলনি কৰিব বিচাৰিছে হয়নে সেই ক্ষেত্ৰত যেটো অনলাইন এপ্লিকেশনৰ প্ৰক্ৰিয়া আছিল হেতু বৰ্তমানৰ বাবে স্থগিত কৰা হৈছে বাৰু যিকি নহওক এপ্লিকেশন প্ৰক্ৰিয়াটো তেওঁলোকে আৰম্ভ কৰিবই অতি সোনকালে কিন্তু আমি এই নোটিফিকেশনৰ জৰিয়তে বুজিবলৈ চেষ্টা কৰিম about the new structure আৰু ভ্যাকেন্সি সমূহৰ কথা ভালকে বুজিবলৈ চেষ্টা কৰিম ঠিক আছে alright so the main essence of this particular notification is that it holds the highest vacancy ever 793 হয়নে সেই ক্ষেত্ৰত we need to pull our sleeves এটা সবেজন কষ্ট কৰক পঢ়ক so that এই maximum এই পোষ্ট খিনি সকলোৱে লব পাৰে ঠিক আছে এটা নতুনকে ধে উলৱা হৈছে ৰিসাৰ্চ এসিস্টেন্ট মাইনৰিটিজ আনা হৈছে হয়নে এসিস্টেন্ট ৰিসাৰ্চ অফিচাৰ তাৰপিছত ৰিসাৰ্চ এসিস্টেন্ট ট্ৰান্সপোৰ্ট সাৰ্ভে ৰেজিস্ট্ৰাৰ তাৰপিছত এসিস্টেন্ট ৰিসাৰ্চ অফিচাৰ আৰু আটাইতকৈ বেছি যত লোৱা হ'ব হেতু হৈছে এসিস্টেন্ট একাউন্ট অফিচাৰ যেটো আসাম একাউন্ট সাৰ্ভিস ৰাইট 415 টোটাল পোষ্ট আছে ইয়াত So এই ক্ষেত্ৰত যে অকল পাৰ্টিকুলাৰ গ্ৰেজুৱেট হ'ব লাগিব তেনেকুৱা নহব আপোনাক সকলোৱে বিকম হ'ব লাগিব তেনেকুৱা নহয় আপোনাক সকলোৱে এইখিনি দিব পাৰিব ঠিক আছে সো ইয়াত যিখিনি আছে আসাম সিভিল সাৰ্ভিস এটো ইয়াৰ পোষ্ট আছে প্ৰায় 86 ৰাইট যেটো আসাম পুলিশ সাৰ্ভিস আছে হেতু 65 পোষ্ট আছে ৰাইট লেবাৰ অফিচাৰ যেটো চাও তিনিটা পোষ্ট বেছি নাই সুপাৰিনটেন্ডেন্ট অফ টেক্সেস যদি চাও 8টা পোষ্ট আছে আৰু সুপাৰিনটেন্ডেন্ট অফ এক্সাইজত আমি অকল এটা পোষ্ট পাইছো ৰাইট ডিস্ট্ৰিক্ট ট্ৰান্সপোৰ্ট অফিচাৰটো এটা আসাম ফাইনান্স সাৰ্ভিস যেটো জুনিয়ৰ গ্ৰেডৰ তাৰ 20টা আছে আৰু ব্লক ডেভেলপমেন্ট অফিচাৰ 44 ৰাইট তেনেকৈ আমি গুটেখিনি ইয়াতে দেখা পাই গৈছো কিমান কি আছে ঠিক আছে অলৰাইট এটা পে স্কেলৰ কথা যদি চাও ইয়াত আসলে গ্ৰেড পেটো অলপ ইফাল হৈ যায় ঠিক আছে ইয়া যেটো দেখিছো APSC ৰ যেটো হয় হেতু 30000 পৰা আৰম্ভ হ'ব আৰু গ্ৰেড পে হ'ব 13300 whereas যেটো APS ত আমি দেখিম যে 30000 পৰা আৰম্ভ হ'ব আৰু গ্ৰেড পে টো 12700 সো ইয়াত জাস্ট 600 ৰ এটা ডিফাৰেন্স আছে গ্ৰেড পে ঠিক আছে তাso লেবাৰ অফিচাৰ এখিনি হৈছে সুপাৰিনটেন্ডেন্ট অফ টেক্সেছৰ এখিনি ৰাইট এনেকে ক্ৰমান্বয়ে আপোনালোকে দেখি পাব ইয়াতে ঠিক আছে ওকে এতিয়া the main part of this notification eligibility criteria কোনে আসলে eligible হয় to appear for this CCE examination nationality কথা যদি চাও the candidate must be an Indian citizen right এই ভাৰতীয় citizen তেওঁলোক হ'ব লাগিব দ্বিতীয়তে regional language proficiency আমাৰ অসমৰ যি কোনো মাতৃভাষা তেওঁলোকে জানিব লাগিব হয়নে অসমীয়া জানিব লাগিব candidate should be able to speak in Assamese or other official language or associate official language of the state or any of the tribal language of the state ঠিক আছে এইখিনি জানিব লাগিব সো যোৱা বছৰ যেহেতু তেওঁলোকে ল্যাঙ্গুৱেজ পেপাৰটো আঁতৰাই দিলে কিন্তু তেওঁ নতুন এমেন্ডমেন্ট লৈ যেতিয়া আহিছিল 2019 চনত তেওঁলোকে দিছিল তাতে আসলে ল্যাঙ্গুৱেজ পেপাৰ দিয়া কথা কোৱা হৈছিল মানে এখন অসমীয়া নহবা ইংলিশ এই দুখন পেপাৰ কৰা কথা আছিল বাট হেখিনি ক্যান্সেল কৰি দিয়া হল ঠিক আছে কোৱালিফাইং নেচাৰ যেটো আছিল হেতু আঁতৰাই দিয়া হল তাৰ হলনি এতিয়া আমি সবে জানিব লাগিব ফ্লুয়েন্ট হ'ব লাগিব ইন দিস Assamese হক বা অফিশিয়াল ল্যাঙ্গুৱেজ হক এসোসিয়েট অফিশিয়াল ল্যাঙ্গুৱেজ হক বা আমাৰ অসমৰ মাতৃভূমিৰ যিখিনি আসলতে ট্ৰাইবেল ল্যাঙ্গুৱেজ আছে সে সাপোজ বড়ো হক মিচিং হক এইখিনি জানাটো উচিত ৰাইট ৰেসিডেন্সিপৰ কথা যদি চাও এইটো আটাইত কি ইম্পৰ্টেন্ট হয় the candidate must be an original inhabitant of Assam for this you need to publish your PRC right permanent resident certificate আপোনালোকে দিব লাগিব এটা বহুতে কৈছে আধাৰ দিলেও হ'ব নেকি আধাৰ দিলে নহব আধাৰে আপুনি ৰেসিডেন্সিপৰ হে ভ্যালিডেশন নিদিয়ে ৰাইট আপুনি যে হে ব্যক্তিজন আপুনি হয় তাৰহে ভ্যালিডিটি দিয়ে ভ্যালিডেট কৰে যে হয় আপোনাৰ আইৰিস স্ক্যান কৰে আপোনাৰ ফিংগাৰপ্ৰিন্ট লয় যে হে পাৰসন জনে আপুনি হয় কিন্তু ৰেসিডেন্সিপ কথা যদি চাও PRC পারফেক্ট হ'ব ঠিক আছে হেকানে আপোনাক যদি PRC নাই হেখিনি হুনকালে আবেদন কৰি লওক
Employment exchange registration লাগিব দ্বিতীয়তে, right? A candidate should be registered in District Employment Office of Assam. আজিকালি এটো আপোনালোকে অনলাইন কৰিব পাৰে, ঠিক আছে? তাৰ পিছত আহি গৈছে স্মল ফ্যামিলি নর্মস। এটো যোন বিলাক আসলে আনম্যাৰিড হয় তেওঁলোকৰ বাবে ইমান ইম্পৰ্টেন্ট নহয়, বাট যোন ম্যাৰিড হয় তেওঁলোকে এটো ডিক্লেয়াৰ কৰিব লাগিব যে তেওঁ স্মল ফ্যামিলি নর্মস ফলো কৰিছে নে নাই। কাৰণ আমাৰ অসমৰ চৰকাৰে আসলে 2 চাইল্ড পলিসি কৈছিলে হয়নে, 2 চাইল্ডতকে বেছি হলে চাকৰি নিদিয়ে তেনেকে কৈছিলে। সেই ক্ষেত্ৰত এই পাৰ্টিকুলাৰ ষ্টেপটো আনা হৈছে। তাৰপিছত এজ লিমিটৰ কথা যদি চাওঁ, the candidate should not be less than 21 years and more than 38 years, right? যদি 38 ইয়াৰ্ছতকে আপোনাৰ বেছি হৈছে as on 1/1/2022, তেতিয়া আসলতে যদি আপোনালোকে এই পাৰ্টিকুলাৰ ক্যাটেগৰীত যদি পৰে ST SC হওক, OBC MOBC হওক বা PWBD হওক, তেতিয়া আপোনালোকে কিছুমান ৰিলেক্সেশন পাব। সে সাপোজ ST SC ক্যাটেগৰী যদি আপুনি বিলং কৰিছে 5 ইয়াৰ্ছ ৰিলেক্সেশন পাব হয়নে। that means আপোনালোকে 42 ইয়াৰ্ছলৈকে পাৰিব। alright, sorry 42 নহয় 43। তাৰ পিছত যদি আপোনালোকে OBC MOBC ক্যাটেগৰীত পৰে আপোনালোকে 41 ইয়াৰ্ছ লকে পাৰিব, ঠিক আছে। তাৰ পিছত PWD আৰু তেওঁলোকে 10 ইয়াৰ্ছলৈকে আসলতে পাৰিব, ঠিক আছে। এইখিনি হৈ গৈছে তেওঁলোকৰ এজ ৰিলেক্সেশনৰ কথা যদি মেনশন কৰা হৈছে, ঠিক আছে। অলৰাইট, এটা এডুকেশন কোৱালিফিকেশন লৈ আহোঁ, কি দৰকাৰ হ'ব। So basically the candidate must hold a degree from any universities incorporated by the act of central or state legislature in India or other educational institution established by an act of parliament or declared to be deemed as a university under section 3 of the University Grant Commission of 1956 or possess such qualification as may be declared equivalent by the government, right? It simply means that আপোনালোকৰ basic graduation certificate হলে আপুনি যদি graduate হয় you can appear for this particular exam। আৰু ইয়াতে মই জনাই থওঁ যে কিছুমানে ভাবে যে মোৰ পাৰ্চেন্টেজ বৰটা ভাল নহয়, আমকৰ দেখোন বহুত ভাল, সো ডিমোটিভেটেড হৈ যায়, মই পাৰিম জানো, তেনেকুৱা কোনো কথা নহয়। যদি আপোনালোকৰ সেই পটেনশিয়ালটো আছে আপোনাৰ মাজত, say yes you have that potential to bring the change in this society, এই অসমৰ জনতাৰ বাবে আপোনাৰ কাম কৰিবলৈ যদি সেই মনোভাৱটো আছে, সেই পটেনশিয়ালটো আছে, then definitely you can drive into this particular service, ঠিক আছে। সেইকাৰণে খুব পাৰ্চেন্টেজ লৈ কথা নাই, just you need to be graduate, alright, okay। আৰু যিখন persons with benchmark disabilities ৰ কাৰণেও চাই লওঁ, ইয়াত তেওঁলোকে মেনশন কৰিছে person with benchmark disability should ascertain the post for which a particular category of disability is entitled for reservation as per the advertisement and should apply or opt for the preference accordingly at the time of submission of the forms of means examination, right? এটা প্ৰিলিমছটো জুনে টুনে এনেকেই সবে দিব, কিন্তু যেতিয়া মেইনছৰ কথা আহি যায় আৰু আপোনালোক যদি person with benchmark disability category আন্ডাৰত আহে, তেতিয়া তাত আসলে প্ৰেফাৰেন্স সমূহ দিয়ে, ক'ৰ পৰা কেনেকৈ কৰিব, কি আসলে প্ৰিফাৰ কৰিছে কোনটো পোষ্ট। সো তাত সেই কি ৰিজাৰ্ভেশন আছে ফৰ PWD category, হেতু অনুসৰি আপোনালোকে সাবমিট কৰিব লাগিব, ঠিক আছে। For persons with benchmark disabilities, that is by 10 years irrespective of SC ST OBC, right? আপোনালোক লাগিলে যি কাষ্টে নহওক কিয়, যি ক্যাটেগৰীতে নপৰক কিয়, যদি আপুনি PWD ক্যাটেগৰীত পৰিছে আপোনালোকক 10 years of হে ৰিলেক্সেশনটো দিয়া হ'ব, ঠিক আছে। 38 হলে 48 লকে পাৰিব, alright। So this was for the person with benchmark disabilities। Now the stages of examination যদি চাওঁ, এই যেটো CCE examination, it consists of 2 successive stages। প্ৰথমটো হৈছে preliminary examination which is of the objective type, right? যেটো prelims হয়। দ্বিতীয়তে means examination হয়। means examination, it consists of written and interview, right? If we talk about the prelims examination, প্ৰথম পেপাৰ আহিব, দুটা পেপাৰ আহে। ফাৰ্স্ট পেপাৰটো আহিব about the general studies 1, য'ত total marks 200 থাকিব, duration 2 ঘণ্টা দিব, আৰু it will be of objective type, right? আপোনাৰ প্ৰশ্ন এটা দিব, তাৰ তলত A B C D এনেকে থাকিব আৰু এনেকে ৰাউন্ড কৰা থাকিব। যদি এনসাৰটো B হয়, so you need to color this or fill up this particular round,
অলৰাইট এনেকুৱা ধৰণৰ অবজেক্টিভ টাইপ আহিব তাৰপিছত যিটো নেক্সট পেপাৰ হ'ব that will be CSAT or General Studies 2 right ইয়াৰটো 200 মাৰ্কছৰ হ'ব আৰু duration 2 hours as well তাৰপিছত টাইপটো হ'ব অবজেক্টিভ টাইপ হ'ব ঠিক আছে আৰু এই যিটো CSAT হ'ব it is just qualifying in nature হয় alright আৰু এই notification যিটো important কথা হয় যে ইয়াত মেনশন কৰিছে টেন্টেটিভ ডেট দিছে আগতে নকৰে কিন্তু প্ৰিভিয়াসলি তেনেকুৱা ধৰণৰ কোনো টেন্টেটিভ ডেট আমি দেখা পোৱা নাছিলো বাট এই বছৰ তেওঁলোকে দিছে টেন্টেটিভ ডেট ফৰ প্ৰিলিমিনাৰী এক্সামিনেশ্যন ইজ 26th of March 2023 যে আমাৰ হাতত বেছি সময় নাই মানে এটা নেক্সট আমি যেতিয়া অনলাইন প্ৰক্ৰিয়া হোৱালে ৰৈ থকাতকে ইটস বেটাৰ আপোনালোকে এতিয়া পাই ষ্টাৰ্ট কৰক alright it is Sunday বুলি তেওঁলোকে just এটা tentative date দিছে means examination is tentatively scheduled in the July or August of 2023 ঠিক আছে না সময় বেছি নাই যেহেতু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া শ্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁ কৈছিলে যে by the end of November গুটি এই প্ৰসিডিউৰটো সম্পূৰ্ণ কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছে so in that case maybe তেওঁলোকে ইমান এনেকুৱা সময়তে শিডিউল কৰিছে ঠিক আছে alright এটা syllabus for combined competitive preliminary examination to General Studies paper 1 tar 200 marker 100 questions thakibo or 2 hours thakibo right here jitu ami syllabus joti sao current events of national and international importance lagibo thik ase ekhini basically you need to update it with this all current affairs or international geopolitics thik ase dityote history of India and Indian national movement this is important thik ase এই হিস্ট্রি ফলপা এখিনি ইম্পর্টেন্ট হৈ পৰে তাৰছত ইন্ডিয়ান এন্ড ওয়ার্ল্ড জিওগ্রাফি যত ফিজিক্যাল সোশ্যাল আৰু ইকোনমিক জিওগ্রাফি অফ ইন্ডিয়া এন্ড দ্য ওয়ার্ল্ড এই ক্ষেত্ৰত আপোনালোকে মন কৰিব যত সুনামি ৰিসেন্টলি হৈছে নেকি কৰপৰা হৈছে হেখিনিও জানি থোৱা উচিত তেনেকুৱা বিলাক কিবা আহি যাব পাৰে ঠিক আছে তাৰছত প্লেসেস ইন নিউজ ব্লাকো সাইট লব তাতো ইম্পর্টেন্ট এবিলাক তাৰছত ইন্ডিয়ান পলিটি এন্ড গভৰ্নেন্স ইনষ্টিটিউশন কনস্টিটিউশন এটো পলিটিক ক্ষেত্ৰত Indian polity and governance constitution ahibo political system ahibo panchayati rajo kotha hudibo pare public policy right issue etc ঠিক আছে so economic and social development jot sustainable development kotha hudibo poverty inclusion demographic social sector initiative etc right our general issues on environment ecology biodiversity and climate change that do not require subject specialization ekebare hanghatik dhornor theories blak dorkar ne just more or less general hobo lagibo hokolo jate hekini buji paয় তেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব পাৰে ঠিক আছে আৰু জেনাৰেল সায়েন্স আহিব আৰু ইয়াতে মন কৰিবলকে কথা যে 30 to 35% of the questions in general studies paper will be related to Assam right so you have to be well equipped with all these Assam related issues right অসমৰ হে geography হক অসমৰ history হক অসমৰ ইতিহাস আদি কৰি recent কি schemes লৈ আছে হে গুটেখিনি জানি থটো ভাল ঠিক আছে যেহেতু 30 to 35% of question will be related to Assam only so this was all about this general studies paper 1 it is general studies paper 2 kotha jitu sound jitu CSAT ami ko that basically 200 marks of question ahibo আৰু 80 marksৰ question থাকিব 80টা question থাকিব আৰু 200 marks থাকিব ঠিক আছে ইয়াৰ যদি চাও syllabus to comprehension আহিব তাৰপিছত interpersonal skills including communication skills hudibo logical reasoning আহিব and analytical ability as a decision making and problem solving general mental ability basic numeracy jibu numbers and their relations ahibo order of magnitude etc jitu class 10 level or hudibo thik ase logote data interpretation o hudibo pare charts thakibo graphs tables data sufficiency etc etu class 10 level or আৰু মন কৰিব এটো just qualifying nature হবো so shall have minimum qualifying marks of 33% right মানে 66 marks যদি আপোনালোকে পাই যায় that's enough you will pass through this exam right this is it what I am talking about okay it is এইখিনিটো হৈ গল prelims ৰ কথা এতিয়া আমি পাতো আহক mains examination ৰ কথা so mains examination it will be consisting of written and interview right The written examinations have consist of 6 papers. Agote mon koribo optional papers or he provision to asle hone optional dibo laibo kintu jehetu ebar dekha poa gol result
যে অপশ্যনেলে এটা ডাঙৰ গেম প্লে কৰিছে কিছুমানে যদি বেলেগ জেনেৰেল ষ্টাডিজ বিলাকত ইমান ভাল মাৰ্কছ পোৱা নাই বাট অপশ্যনত তেওঁলোকে যদি বেসিক্যালি সায়েন্স ব্যাকগ্ৰাউণ্ডৰ হয় গোটে মাৰ্কছ পায় ৰাইট সেই ক্ষেত্ৰত এটা লেভেল প্লেইং গ্ৰাউণ্ড নহয় সেইকাৰণে এই অপশ্যনেল পেপাৰটো উঠাই দিছে দিছ ইজ একৰ্ডিং টু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঠিক আছে তেওঁ এইখিনি কথা কৈছে সেইকাৰণে এইটো আঁতৰাই দিয়া হ'ল অফ এটা কনভেনশনাল এছে টাইপ আহিব য'ত লিমিটেড ৱৰ্ডছ দিয়া হ'ব এটা দেখিছেনে য'ত পেপাৰ 1 এইটো এছে হ'ব 250 মাৰ্কছৰ হ'ব আৰু 3 আৱাৰ্ছ হ'ব ইয়াতে আপোনালোকৰ সেকশন A সেকশন B কৰি দিব কেইটামান টপিক দি দিব তাতে আপোনালোকে চুজ কৰিব লাগে ফ্ৰম সেকশন A কোনটো টপিক আপুনি ল'ব ফ্ৰম সেকশন B কোনটো টপিক আপুনি ল'ব তেনেকুৱা তেওঁলোকে আপোনালোকে আগবঢ়াব ঠিক আছে যেটো পেপাৰ 2 হয় বা GS পেপাৰ 2 it will be consisting of this GS paper 1 sorry যিখন পেপাৰ 1 হ'ব তাত বেসিক্যালি আপোনাক খুদিব about history right modern india আহিব art and culture কথা আহিব geography কথা আহিব সেইখিনি আদি কৰি women related আহিব globalization কথা আহিব সেইখন পেপাৰ 1 GS পেপাৰ 1 তাৰপিছত GS পেপাৰ 2 য'ত খুদিব that basically it is about the polity right polity কথা আহিব constitution কথা খুদিব পাৰে তাৰপিছত international relations কথা খুদিব পাৰে তাৰপিছত international যিখিনি organization হয় সেইখিনি কথা খুদিব পাৰে তাৰপিছত যেটো GS paper 3 হেতু basically it's about the economy side আৰু যিখন current events বিলাক হৈ থাকে সেইবিলাক ক্ষেত্ৰত বেছি খুদা যায় right mostly that is based on this current affairs that economy তাৰপিছত environmental আদি কৰি এইবিলাকৰ কথা বহুত খুদে হেলথ আদি কৰি সেইবিলাক তাতে খুদে তাৰপিছত যেটো GS পেপাৰ 4 হয় GS পেপাৰ 4 ত আপোনাৰ খুদিব about ethics right ethics আদি কৰি যে মানুহ কেনেকুৱা হ'ব লাগে personality তাত আপোনাকৰ case studies কিছুমান দিব so that will be about the GS paper 4 আৰু যেটো GS paper 5 হয় বা যেটো paper 6 এছে খন যদি আমি লগাইলো হেটো পেপাৰ 6 ত পৰিব বাট জাস্ট GS আমি যদি কল GS পেপাৰ 5 হ'ব হেটো আসাম ইস্যুছৰ লগত সন্দৰ্ভত ঠিক আছে অসম ৰিলেটেড পাৰ্সোনালিটি খুদিব পাৰে হিষ্ট্ৰী ৰিলেভেন্ট কিবা খুদিব পাৰে সো that will be the composition of these papers alright আৰু হেবু সব 250 মাৰ্কছৰ ক্যাৰি কৰিব for each paper আৰু 3 hours আপোনাক allot কৰিব ঠিক আছে তাৰপিছত এইখিনি যেতিয়া আপোনালোকে মেইনছ এক্সাম দি কিনে আৰু আপুনি যদি হি কাট অফ টু পাৰ হৈ পাইছে that means আপুনি ইন্টাৰভিউলে আপোনাক যাবলৈ দিব ৰাইট ইন্টাৰভিউ 275 মাৰ্কছৰ হ'ব all together 1775 মাৰ্কছৰ হি মেইনছৰ পেপাৰ হ'ব along with this interview ঠিক আছে so it is the basic composition of this means examination ঠিক আছে আৰু ইয়াতে জনা আছে বহুতে হুদে যে অসমীয়াটো লিখিব পাৰি নে নোৱাৰি yes that provision দিয়া হৈছে the candidate shall be allowed to write in his or her answer paper in English or Assamese language ঠিক আছে আপোনালোকে ইংলিশতো লিখিব পাৰিব অসমীয়াটো আপোনালোকে লিখি চাব পাৰিব তাৰপিছত ইন্টাৰভিউ টেষ্ট যেটো হ'ব তাত আপোনাক 1:3 ৰেশিঅত আনা হ'ব ঠিক আছে তাতে আপোনাকক হে স্ক্ৰিনিং কৰিব ফিল্টাৰ আউট কৰিব আপোনাৰ হে ব্যক্তিত্বটো চাব কেনেকুৱা হয় কি কথা হয় এইখিনি মান বেছি টেকনিক্যালিটিজ নাহে তাত বাট ওভাৰঅল এজ এ পারসন তেওঁলোকে জাস্ট জাজ কৰিব হাউ ইউ আৰ কমফৰ্টেবল উইথ দ্য ক্ৰিটিক্যাল সিচুৱেশনস কেনেকুৱা আপোনাৰ ৰিজনিং হয় আদি কৰি ঠিক আছে সো দিস ইজ अबाउट দ্য ইন্টাৰভিউ স্ট্ৰাকচাৰ সো এইখিনি আছিল যেটো APSC CCE এক্সামিনেশন আৰু সময় বহুত কম আছে এতিয়া হয়নে যেহেতু মাৰ্চতে হুদিবই আৰু এইবোৰ বিহু সিহু বুলি গুছিয়ে যাব বহুত সময় therefore আপোনালোকে সব পঢ়াত লাগি যাওক ভালকে পঢ়ক pull up your sleeves and give the best shot so that আপোনাৰ সপোনৰ যেটো APSC এক্সামিনেশন হয় তাৰ অন্তৰ্গতত আপোনাৰ ড্ৰিম জব খিনি আপুনি ল'ব পাৰে আৰু অসমৰ জনতাৰ কাৰণে কাম কৰিব পাৰে ঠিক আছে with this আমাৰ সেশনটো ইমানতে সমাপ্ত হ'ল thank you for watching this video bye bye